প্ৰতিবাদত উত্তপ্ত হৈ পৰা বাংলাদেশৰ প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰি ইতিমধ্যে ভাৰতলৈ পলায়ন কৰিছে শ্বেখ হাসিনাই আৰু ইয়াৰ দৃশ্য প্ৰধানমন্ত্ৰীৰ বাসগৃহ আমি দেখুৱাইছো আপোনালোকক প্ৰধানমন্ত্ৰীৰ বাসগৃহ লণ্ড বন্ধ কৰিছে শতাধিক লোক ওলাই অহা দেখিবলৈ পোৱা গৈছে প্ৰতিবাদকাৰীয়ে উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰি ইতিমধ্যে প্ৰধানমন্ত্ৰীৰ বাসগৃহ লণ্ড বন্ধ কৰিছে ইয়াৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ বাসগৃহ আমি দেখুৱাইছো বাংলাদেশৰ পৰিৱেশ এফালৰ পৰা লণ্ড বন্ধ কৰি গৈছে সংসদ ভৱন প্ৰধানমন্ত্ৰীৰ বাসগৃহ সকলো লণ্ড বন্ধ কৰিছে প্ৰতিবাদকাৰীয়ে হাতে হাতে লাঠি লৈ এইদৰে প্ৰধানমন্ত্ৰী বাসগৃহত প্ৰৱেশ কৰিছে প্ৰতিবাদকাৰীয়ে তিনি শতাধিক লোকৰ মৃত্যু হৈছে ইতিমধ্যে বাংলাদেশত তাৰ পিছতেই প্ৰতিবাদে এক ভয়ংকৰ ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে ঢাকাৰ পৰা পলায়ন কৰিছে প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিছে শ্বেখ হাসিনা পলায়ন কৰিছে ভাৰতলৈ আৰু এয়া পৰিৱেশ আজিৰ দিনত বাংলাদেশত সংৰক্ষণ আন্দোলনৰ প্ৰতিবাদৰ এক ভয়ংকৰ ৰূপ হ'লৈ আহিছে শতাধিক লোক ওলাই আহিছে প্ৰতিবাদ মুখৰ হৈ পৰিছে আৰু প্ৰতিবাদকাৰীয়ে প্ৰৱেশ কৰিছে প্ৰধানমন্ত্ৰীৰ বাসগৃহত আৰু এফালৰ পৰা লণ্ড ভণ্ড কৰিছে আমি দেখুৱাইছো আপোনালোকক নিয়ন্ত্ৰণৰ বাহিৰত হৈ পৰিছে প্ৰতিবাদ নিহত হৈছে তিনি শতাধিক লোক আৰু তাৰ পিছতে অধিক উত্তপ্ত হৈ পৰিছে আজি ক্ষোভত জ্বলিছে বাংলাদেশ আমি দেখুৱাইছো দৃশ্য আপোনালোকক এফালে যদি প্ৰধানমন্ত্ৰী বাসগৃহৰ দৃশ্য দেখুৱাইছো সোঁফালৰ স্ক্ৰীণত বাওঁফালৰ স্ক্ৰীণত আমি দেখুৱাইছো সংসদ ভৱনৰ ভিতৰ ভাগৰ দৃশ্য সংসদ ভৱনৰ এয়া দৃশ্য সংসদ ভৱনৰ ভিতৰ ভাগতো শতাধিক লোক প্ৰৱেশ কৰিছে আৰু লণ্ড ভণ্ড কৰা দেখিবলৈ পোৱা গৈছে আমি দেখুৱাইছো দৃশ্য আপোনালোকক লগতে প্ৰতিবাদকাৰীয়ে উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে আৰু এয়া দেখুৱাইছো আমি দৃশ্য উত্তপ্ত প্ৰতিবাদকাৰী কিদৰে চূৰ্ণ বিচূৰ্ণ কৰিছে শ্বেখ মুজিবুৰ ৰহমানৰ প্ৰতিমূৰ্তি আজি ক্ষোভত জ্বলিছে বাংলাদেশ আমি দেখুৱাইছো দৃশ্য উত্তপ্ত হৈ পৰিছে বাংলাদেশ ইতিমধ্যে প্ৰধানমন্ত্ৰী পদত্যাগ পদৰ পৰা পদত্যাগ কৰি শ্বেখ হাসিনাই পলায়ন কৰিছে কাৰণ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে প্ৰধানমন্ত্ৰী হিচাপে শ্বেখ হাসিনা আৰু বৰ্তমান প্ৰথমে আগৰতলা তাৰপিছতে বৰ্তমান ভাৰতৰ দিল্লীত উপস্থিত হোৱা বুলি শেহতীয়াকৈ খবৰ আহি পৰিছে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা আজি ক্ষোভত জ্বলিছে বাংলাদেশ আমি দেখুৱাইছো দৃশ্য উত্তপ্ত হৈ পৰিছে বাংলাদেশ ইতিমধ্যে প্ৰধানমন্ত্ৰী পদত্যাগ পদৰ পৰা পদত্যাগ কৰি শ্বেখ হাসিনাই পলায়ন কৰিছে কাৰণ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে প্ৰধানমন্ত্ৰী হিচাপে শ্বেখ হাসিনা আৰু বৰ্তমান প্ৰথমে আগৰতলা তাৰপিছতে বৰ্তমান ভাৰতৰ দিল্লীত উপস্থিত হোৱা বুলি শেহতীয়াকৈ খবৰ আহি পৰিছে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা